আমাৰ আহোম সংগঠনৰ যি আহোম যি জনগোষ্ঠী আছে যে প্ৰত্যেকটো জনগোষ্ঠী জাতি জনগোষ্ঠীৰ নিতৰ কৃষ্টি সংস্কৃতি ৰক্ষা কৰাৰ অধিকাৰ আছে গতিকে সেই কৃষ্টি সংস্কৃতি আমাৰ যি অৰ্থনৈতিক সামাজিক আৰু ৰাজনৈতিক পৰিক্ৰমাত আহোম জনগোষ্ঠীৰ উত্থান কেনেকৈ কৰিব পৰা যায় নৱপ্ৰজন্মক কেনেকৈ আমি উদ্বুদ্ধ কৰি অনাগত দিনবিলাকত আমাৰ ৰাজ্য গঠনত ৰাষ্ট্ৰ গঠনত তেওঁলোকক কেনেকৈ পৰামৰ্শ আগবঢ়াই তেওঁলোকে সুনাগৰিক সৃষ্টি কৰিব পৰা যায় সেই আমাৰ মূল লক্ষ্য আৰু বিশেষভাৱে আজি এই সভাখন আমি অনুষ্ঠিত কৰাৰ অন্তৰালত এটাই কথা আছিল যে ইতিমধ্যে আপোনালোকে গম পায় যে আচলতে অসম চৰকাৰৰ লগতে যে আমাৰ ডিলিমিটেশ্যন কমিশ্যনে ঘোষণা কৰাৰ সমষ্টি পুনৰনিৰ্ধাৰণ প্ৰক্ৰিয়া যি আৰম্ভ কৰিছে সেই সমষ্টি পুনৰনিৰ্ধাৰণ প্ৰক্ৰিয়া আমি টাই আহোম জাতীয় পৰিষদে আমি বিৰোধিতা কৰোঁ উজনি অসমত সম্পদ খালি উজনি অসমৰ পৰাই সমগ্ৰ অসম ৰাজ্য চলি থকাৰ কাৰণে যি অৰ্থৰ প্ৰয়োজন হয় উজনি অসমৰ পৰা সেই অৰ্থ সংগ্ৰহ হয় সম্পদশালী উজনি অসমৰ পৰাই 42টা সমষ্টি যি বিধানসভা সমষ্টি আছে তাৰ মধ্যমৰ সৰহসংখ্যক সমষ্টি আজি চৰকাৰ গঠন কৰাত চৰকাৰ সহায় কৰিছে উজনি অসমৰ যি ৰাজহ হয় সেই ৰাজহৰ দ্বাৰাই গোটেই অসম ৰাজ্যৰ আজি চলি থকাত সহায় হৈছে তেনেস্থলত উজনি অসমত থকা এই সমষ্টিসমূহৰ ভিতৰত ডিব্ৰুগড় জিলাৰ ভিতৰত এটা সমষ্টি কৰ্তন হ'ব টাই আহোম জাতীয় পৰিষদে কেতিয়াও মানি নলয় শিৱসাগৰ জিলাৰ ভিতৰত এটা সমষ্টি কৰ্তন হ'ব টাই আহোম জাতীয় পৰিষদে কেতিয়াও মানি নলয় গোলাঘাট জিলাত এটা সমষ্টি কৰ্তন হ'ব টাই আহোম জাতীয় পৰিষদে ইয়াৰ ঘূৰ বিৰোধিতা কৰিব গতিকে আমি চৰকাৰৰ লগতে এই কথাখিনি আমি আইনী প্ৰক্ৰিয়াৰে আমি আগবাঢ়িবলৈ বিচাৰিছোঁ আমি উচ্চতম ন্যায়ালয়ৰ কাষ চাবিব বিচাৰিছোঁ আমি কাৰণ এনেধৰণৰ এক প্ৰক্ৰিয়া 2007 চনত একেটা প্ৰক্ৰিয়া আৰম্ভ হৈছিল আমি উজনি অসম সুৰক্ষা সমিতিৰ নামত আমি ইয়াৰ বিৰোধিতা কৰিছিলোঁ সেইটো সময়ত বিৰোধিতা কৰাৰ এটা কাৰণ আছিল যিটো কাৰণ আজিও এক প্ৰাসংগিক হৈ দেখা দেখিছে সেই সময়ত আমি কওঁ যে আচলতে যিটো পপুলেশ্যনৰ আপোনাৰ জনগাঁথনি বা পপুলেশ্যন পেটাৰ্ণ যি চেঞ্চাছ সেই চেঞ্চাছৰ ওপৰত এয়া সমষ্টি পুনৰনিৰ্ধাৰণ প্ৰক্ৰিয়া আৰম্ভ হয় এতিয়াও আমি কওঁ যে আজি আচলতে 2023 চনত চেঞ্চাছ লৈছে কিন্তু তেওঁলোকে 2001 চনৰ চেঞ্চাছ হুৱেৰ এজ 2011 চনতো আমাৰ চেঞ্চাছ হৈ গৈছে গতিকে 2011 চনৰ চেঞ্চাছক বাদ দি 2001 চনৰ চেঞ্চাছ লোৱাটোৰ কোনো যুক্তিসংগত হ'ব নোৱাৰে গতিকে আগতে আমি 2008 চনত যেতিয়া আমি ইয়াৰ বিৰোধিতা কৰিছিলোঁ তেতিয়াও এটা কথা কৈছিলোঁ এই চেঞ্চাছ কিমানখিনি আপোনাৰ যুক্তিসংগত তাৰ ওপৰত আমাৰ সন্দেহ আছিল কাৰণ ৰাষ্ট্ৰীয় যিখন আপোনাৰ NRC নাগৰিক পঞ্জীখন তেতিয়ালৈকে আমাৰ সমাধান হোৱা নাছিল গতিকে এখন শুদ্ধ নাগৰিক পঞ্জী নোপোৱালৈকে আপুনি এই চেঞ্চাছৰ ওপৰত আমাৰ প্ৰশ্নবোধক থিন থাকে আজিও একেটা প্ৰাসংগিকতা আছে আজিও NRC সম্পূৰ্ণ হোৱা নাই গতিকে 2008 চনত যেতিয়া আমি বিৰোধিতা কৰাৰ NRC এটা কাৰণ আছিল সেই সময়ত সদৌ অসম ছাত্ৰ সন্থাও ইয়াৰ বিপক্ষে স্থান মত দিছিল কিন্তু নাজানো আজি কি কাৰণত তেওঁলোকে আজি মৌনতা আজি প্ৰকাশ কৰিছে তাত আমি উদ্বেগ প্ৰকাশ কৰিছোঁ দ্বিতীয়তে আমি সমষ্টি পুনৰনিৰ্ধাৰণ প্ৰক্ৰিয়াটোক সজোৰে আইনী প্ৰক্ৰিয়াৰে আমি বিৰোধিতা কৰিবৰ কাৰণে যত্ন কৰিম ইয়াৰ বিপৰীতে যদি এইখিনি আমাৰ ওপৰত জাপি দিয়া হয় তেতিয়াহ'লে উজনি অসমৰ এই সম্পদশালী অঞ্চলটোত বসবাস কৰা আজি ইয়াত কওক মৰাণ মটক কোচ চুতীয়া কলিতা যিসকল আহোম গোটেই জনগোষ্ঠীয়ে লৈ মেলি আহোম উজনি অসমখনক আমি বেলেগ এটা পৃথকীকৰণৰ কাৰণে আমি দাবী কৰিবৰ কাৰণে হয়তো বাধ্য হ'ম মানে বেলেগ ৰাজ্য অট'নমাছ কওক আমি বাধ্য হ'ম কাৰণ আচলতে এই সম্পদশালী অঞ্চলটোক যদি আচলতে থকা মানুহখিনিক যদি আমাক তেওঁলোকে অৱহেলিত কৰে গতিকে এই অৱহেলিত কৰাৰ এটা উদগীৰণ নিশ্চয় সৃষ্টি হ'ব